তো গাইছ কি খবৰ? চ' আগৰ সকলৰ সকল মোৰো ভালে দিয়ক। বহুত দিনৰ মূৰত আজি এটা প্ৰেংক কল কৰিম বুলি ভাবিছোঁ আৰু আজি প্ৰেংক কল কৰিম কিং বাবলি, মানে সকলোবোৰে জানে একদম পূৰা মিলিয়ন মিলিয়ন ভিউজ আহি আছে ইনষ্টাগ্ৰামত কিং বাবলি। তো ভাবিছোঁ আজি তেওঁক প্ৰেংক কল কৰোঁ, কেনেকুৱা কি ৰিয়েকশ্যন পাওঁ তেওঁৰ পৰা। তো সকলোবোৰ আপোনালোকক অন কেমেৰা দেখাবলৈ চেষ্টা কৰিম। তো বাকী বোলক বিনা কেছি টাইম ৱেষ্ট কৰকে ভিডিঅ' শুৰু কৰি। হেল্ল' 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 বাবলি হয় না? অ বাবলি, মই দা হরকান্ত। কোন হরকান্ত? হরকান্ত বলে বলে। হ্যালো হ্যালো। ও বাবলি, মই দা হরকান্ত। কোন হরকান্ত? এইয়া তুমি চিনি না পাবা দিয়া, মই তোমার এড্রেস তো দিয়ে আসো। এই উদালগুড়ি, উদালগুড়ির বাপা। বাবলি তোমার খবর কেনকা? খবর ভালে। এই স্কুল পাতি যাই আছা না বাবা? যাইছো যাইছো। ও কিমান ক্লাস পালা তুমি এবার? 3। ও 10 নাকি? ভালকে পড়া। মেট্রিক আহিলেছেন তোমার? পরীক্ষা হয়ে আছে নাকি তোমার? পরীক্ষা তো হয়ে আসিল কিন্তু এটা খতম হল। ও খতম হল নাকি? কেন হয়েছে বাবা পরীক্ষা তোমার? পরীক্ষা একদম না। হয় নাকি? এই মই তোমাক এটা কাৰণত ফোন কৰিলো দিয়া। কচোন কিবা? এই আমি মানে এখন পূজাত দোকান দিম বুলি ভাবছিলোঁ। এই দোকানখন মানে তুমি অলপমান এডভাৰটাইজ এটা কৰি দিব লাগিছিল তোমাৰ ইনষ্টাগ্ৰাম আইডিত। এডভাৰটাইজ অলপমান কৰি দিব লাগিছিল, মানে আমাৰ দোকানখনৰ বিষয়ে অলপমান কৈ দিব লাগিছিল তুমি। আমি মানে বহুত ঠাইত এবাৰ। হেল্ল' কিবা বাৰু দিম তোমাক। কিমান মান লাগিব বাৰু? 200 মানত নহ'ব নেকি? কিমান? 200 200। দুইশত মাৰিলে কি হয়? আজিকালি টকাই চব কাম কৰে ন। তোমাক মই এতিয়া প্ৰমোশ্যন কৰি দিলোঁ, তোমাৰ দোকানত পুৰা ভিৰ আহি যাব। বাৰু আমাৰ মানে দোকানখন কেনেকুৱা গম পাইছানে ভাইটি? কি আমাৰ মানে এক ঠাইতে নহয়, পূজাৰ মানে বহুত বিভিন্ন জেগাত আমি দোকানখন দিম বুলি ভাবিছিলোঁ। এইকাৰণে কৈছিলোঁ, তুমি মানে আমাৰ এটা এডভাৰটাইজ কৰি দিব লাগিছিল। এতিয়া আমি বহুত কেইজনক কৈছোঁ বাৰু কেন টেন কেৰে তৰত, সিহঁতে কৈছে বাৰু কৰবা। অঁ মানে তুমি 200 টকাত গোটেইখিনি কৰিব দিব পাৰিবাতো? মানে তুমি এটা কাম কৰিবা, তোমাৰ ঘৰৰ পৰা আৰু আমাৰ ঘৰ কিমান দূৰ হ'ব? 25 কিলোমিটাৰ মানে হ'ব। তুমি এটা কাম কৰিবা, গাড়ী ভাড়া 50 টকা যাব আৰু তোমাৰ খোৱাৰ নামত 50 টকা, তাৰপিছত অহা যোৱা 50 টকাই হ'ব তোমাৰ, 40 টকাকৈ ল'ব যেনিবা, 80 টকা হ'ব সেনেকৈ। 20 টকা এটা তুমি কিবা খাবা সেনেকৈ, 100 টকা এটা গ'ল, আৰু 100 টকা এটা মাক দিবা তুমি, 200 টকা হ'লে দেখোন তোমাৰ। সেইটো হয় বাৰু, তথাপিও আজিকালি 200 টকাত যিকোনো বস্তু নহয় না। হলেও তুমি আমাক কিবাকে মেনেজ কৰি দিয়া আৰু ভাইটি, আমি মানে সবকে 200 টকাই দিম বুলি কৈছিলোঁ। তোমাৰ বেলেগ দিয়াটো কিন্তু বেলেগ, কিন্তু যিহেতু এতিয়া দুৰ্গা পূজাৰ কথা ক'লে বিভিন্ন ধৰণৰ মানুহ আহিব। তে সেনেকুৱা হ'লে মোৰতো বহুত মানুহে ভিডিঅ'বোৰ চাই থাকে ন, মই কৈ দিলে নিশ্চয় যাব। আহিব বাৰু, সেইটো মই সেইটো কাৰণে তোমাক ফোন কৰিলোঁ আকৌ। প্ৰমোশ্যন নহয়, তুমি আহি পেলাই আমাৰ দোকানত চাহ তাহ খাই যাব পাৰিবা। এই জাতটো তোমাৰ এটা কাম কৰিবা, তোমাৰ অহা যোৱা ভাড়া কিমান হ'ব? 80 টকা, 40 টকা 40 টকাকে। এটা কাম কৰিবা, তুমি 20 টকাটো একো কিনিব নালাগে, আমাৰ দোকানত 20 টকাতে এক কাপ চাহ খাই যাবা। পেমেণ্টনো কি আৰু ভাইটি, তুমি এতিয়া মানুহ কি বস্তু, তো আমিয়ে ভাবাচোন বাৰু, আজি আছে কালি নাই, এইটো পইচাৰ ধৰি কোনো কথা নাই না ভাইটি। সেইটো আৰু হয় কিন্তু মানে যিহেতু যাম অলপমান লাগে দেচোন, নিজৰ খৰচাও লাগে, যিহেতু মই বৰ্তমান হয়তো কোনো এপছৰ পৰা এটা এটা কাম কৰা, 250 টকা কৰি দিম যা, 250 250।
এবাৰ 70 টকা এটা দিম যা, 270 টকা দিম যা, হ'লতো ভাইটি? এই দিলো দেখোন তোমাক, কিমান ভৰাই দিলো আৰু 70 টকা এটা বেছিকৈ দিলো, 200 টকা দিম বুলি কৈছিলো তোমাক। কোৱা কোৱা, এই আৰু 5 টকা এটা ভৰাই দিম, হ'বতো? 75 টকা কৰি দিম, 75 75 আচ্ছা 300 টকা এটা দিম, হ'লতো? হেল্ল' চেংৰা মানুহ চাই নেকি? এটা কাম কৰিবা, তুমি কৈ দিবা এইখন দোকানত অকল ককা আইতাহে যাব পাৰিব বুলি। হয় নেকি? তেতিয়াহ'লেতো তোমাৰতো কেঞ্চেলেই হ'ল ভাইটি। দিয়া পিছে, ঠিক আছে ভাইটি তেনেহ'লে। দিয়া দিয়া দিয়া। হেল্ল' হেল্ল' কাটি দিলা গাইছ, আপোনালোকে লিখিছে মানে সি সঁচা বুলি ভাবিছে চাগে, কিং বাবলি মানে মোৰ বাৰু ফ্ৰেণ্ড হিচাপতে আছে আগৰ পৰাই ফ্ৰেণ্ড, সি জানে সঁচা বুলি ভাবিছে, হ'লেও এবাৰ ফোন কৰি পেলাই কৈ দিয়ে নেকি, কৈ দিলে ভাল। হেল্ল' অ' বাবলি ভাই, এই মই হিৰকে ক'লো দিয়া। দুৰ্গা পূজাৰ এই মংগলদৈ হিৰক প্ৰেম কৰি আছিলোঁ তোমাৰ লগত। কেনে লাগিল বাৰু? একদম সঁচা বুলি ভাবিছা নেকি তুমি? বাকী কেনেকুৱা লাগিল তোমাক? ৰাইজে তোমাক চিনি পাইতো সেইটো কাৰণে। ঠিকে আছে, ভাল লাগিল। কোৱা কোৱা, জয় আই অসম, জয় আই অসম, থেংক ইউ ইমান টাইম দিয়া। তো বাকী আপোনালোকে আজি প্ৰেংকলটো চাই কেনেকুৱা পালে ক'ব, যদিহে ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ এইখিনিতে এটা কথা কৈ দিওঁ, বহুত দিন হ'ল ভিডিঅ' দিয়া নাই, মানে 4 সপ্তাহমানে হ'ল চাগে মই ভিডিঅ' দিব পৰা পোৱা নাছিলোঁ, মানে কিবা এটা পাৰ্চনেল প্ৰব্লেমত ধৰি। তো বাকী আপোনালোকে আজি বহুত দিনৰ মূৰত দিয়া প্ৰেংকলটো চাই কেনেকুৱা পালে ক'ব, যদিহে ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবই বাৰু, আৰু কমেণ্ট এটা কৰি ক'বচোন আজি প্ৰেংকলটো কেনেকুৱা লাগে। তো বাকী ভালে থাকক, সুস্থ থাকক, জয় আই অসম।